আকৌ ডাঙৰ ভাগিনজনীলে বাইদেউৰ কুৰ্তা এটা চিলাবলৈ দিছিলে ইউনিফৰ্ম, আৰু ইউনিফৰ্মৰ কুৰ্তাটো কাটি ল'লোঁ। প্ৰথমতে কাটি কৰি চিলালোঁ। চিলাই কৰি হৈ গ'ল পিনে মই ইস্ত্ৰিটো দি দিলোঁ, কাৰণ ইস্ত্ৰি দিলেহে মানে ফিটিংটো ভাল হয়, চিলাই তিলাইবোৰ ভাল হয়। সেইটো কাৰণে ইস্ত্ৰি দি কৰি বোলো ভিডিঅ' এটাকে কৰি থৈ দিওঁ। তাৰপিছত ভিডিঅ' কৰিলোঁ। আকৌ ইউনিফৰ্মৰ পেণ্টটো চিলাব লাগিব। টপটো হৈ গ'ল। তাৰপিছত এতিয়া আকৌ পেণ্টটো কাটি ল'লোঁ, ওপৰৰ কঁকালৰ সেইডোখৰ কাটি ল'লোঁ। তাৰপিছত এতিয়া পেণ্টটো 2.5 মিটাৰ আছে। তাৰপিছত ধুনীয়াকৈ চিন দি ল'লোঁ। চিন দি পিনে কাটি পিনে দিকচনে জইন কৰি দিলোঁ সেইডোখৰ। তাৰপিছত কাটি ল'লোঁ। কাটি লৈ এতিয়া চিলাইছোঁ। ঘৰত থাকোঁতে আৰু চিলাই কৰি দিওঁ। আচলতে কাপোৰটো মই গোলাঘাটত থাকোঁতে কিনিছিলোঁ, কিন্তু মই তালৈ লৈ গ'লোঁ। কোচ দিয়া হৈ গ'ল। এতিয়া দুটা জইন কৰি দিওঁ। দেখিছেনে বাৰু, চিলাই কৰি হৈ গ'ল। আৰু কিমানখিনি কোচ পৰিছে, মাত্ৰ 2.5 মিটাৰ কাপোৰতেই। আৰু ইউনিফৰ্মত মাত্ৰ 4 মিটাৰ কাপোৰতে গোটেই ইউনিফৰ্মযোৰ হৈ গ'ল। এইটো কুৰ্তাটো কেনেকুৱা হৈছে জনাবচোন। যদি ভাল পাই লাইক এটা কৰি দিব। আৰু এইটো প্লাজো পেণ্টটো, এইটো ইলাষ্টিক দি দিছোঁ।